আমি এঘাৰটা সমষ্টিত জিকিছোঁ তিনিটা সমষ্টিত আমি হাৰিছোঁ পৰীক্ষাত ছাত্ৰ এজনে এশ নম্বৰ আশা কৰে যে এশৰ ভিতৰত এশ পাব লাগে কিন্তু পঁচানব্বৈ ছিয়ান্নব্বৈ হ'লেও ঠিকেই থাকে গতিকে অসমবাসী ৰাইজৰ ওচৰত মই কৃতজ্ঞতা জনাওঁ যে লোকসভাৰ নিৰ্বাচনত প্ৰথমবাৰৰ বাবে এটা ইতিহাস সৃষ্টি কৰি শাসকীয় পক্ষক এঘাৰখন আসন দিলে আৰু এই এঘাৰখন আসনক আমি যদি বিধানসভালৈ ৰূপান্তৰ কৰোঁ আমি বিৰান্নব্বৈখন আসনত আগবাঢ়িছোঁ আৰু দুই হাজাৰ একৈছ চনৰ তুলনাত আৰু দুই হাজাৰ ঊনৈছ চনৰ তুলনাত আমাৰ মিত্ৰগোষ্ঠীয়ে দহ শতাংশ ভোট অধিক লাভ কৰিব পাৰিছে সেইবাবে চৈধ্যটা চৈধ্যটা পালেতো ভাল আছিল কিন্তু এঘাৰটা দিছে ৰাইজে সেইটোকে ৰাইজৰ আশীৰ্বাদ বুলি আমি ধৰি লৈ আগুৱাব লাগিব আমি এঘাৰটা সমষ্টিত জিকিছোঁ তিনিটা সমষ্টিত আমি হাৰিছোঁ পৰীক্ষাত ছাত্ৰ এজনে এশ নম্বৰ আশা কৰে যে এশৰ ভিতৰত এশ পাব লাগে কিন্তু পঁচানব্বৈ ছিয়ান্নব্বৈ হ'লেও ঠিকেই থাকে গতিকে অসমবাসী ৰাইজৰ ওচৰত মই কৃতজ্ঞতা জনাওঁ যে লোকসভাৰ নিৰ্বাচনত প্ৰথমবাৰৰ বাবে এটা ইতিহাস সৃষ্টি কৰি শাসকীয় পক্ষক এঘাৰখন আসন দিলে আৰু এই এঘাৰখন আসনক আমি যদি বিধানসভালৈ ৰূপান্তৰ কৰোঁ আমি বিৰান্নব্বৈখন আসনত আগবাঢ়িছোঁ আৰু দুই হাজাৰ একৈছ চনৰ তুলনাত আৰু দুই হাজাৰ ঊনৈছ চনৰ তুলনাত আমাৰ মিত্ৰগোষ্ঠীয়ে দহ শতাংশ ভোট অধিক লাভ কৰিব পাৰিছে সেইবাবে চৈধ্যটা চৈধ্যটা পালেতো ভাল আছিল কিন্তু এঘাৰটা দিছে ৰাইজে সেইটোকে ৰাইজৰ আশীৰ্বাদ বুলি আমি ধৰি লৈ আগুৱাব লাগিব আমি এঘাৰটা সমষ্টিত জিকিছোঁ তিনিটা সমষ্টিত আমি হাৰিছোঁ পৰীক্ষাত ছাত্ৰ এজনে এশ নম্বৰ আশা কৰে যে এশৰ ভিতৰত এশ পাব লাগে কিন্তু পঁচানব্বৈ ছিয়ান্নব্বৈ হ'লেও ঠিকেই থাকে গতিকে অসমবাসী ৰাইজৰ ওচৰত মই কৃতজ্ঞতা জনাওঁ যে লোকসভাৰ নিৰ্বাচনত প্ৰথমবাৰৰ বাবে এটা ইতিহাস সৃষ্টি কৰি শাসকীয় পক্ষক এঘাৰখন আসন দিলে আৰু এই এঘাৰখন আসনক আমি যদি বিধানসভালৈ ৰূপান্তৰ কৰোঁ আমি বিৰান্নব্বৈখন আসনত আগবাঢ়িছোঁ আৰু দুই হেজাৰ একৈছ চনৰ তুলনাত আৰু দুই হাজাৰ ঊনৈছ চনৰ তুলনাত আমাৰ মিত্ৰগোষ্ঠীয়ে দহ শতাংশ ভোট অধিক লাভ কৰিব পাৰিছে সেইবাবে চৈধ্যটা চৈধ্যটা পালেতো ভাল আছিল কিন্তু এঘাৰটা দিছে ৰাইজে সেইটোকে ৰাইজৰ আশীৰ্বাদ বুলি আমি ধৰি লৈ আগুৱাব লাগিব